অলপতে মই কৈছিলোঁ জুবিনৰ এটা মই সাক্ষাৎকাৰ লৈছিলোঁ। সেই সাক্ষাৎকাৰটোত জুবিনে কিন্তু কৈছিল যে বলিউডলৈ পাপনক ময়ে লৈ গৈছিলোঁ। আপুনি কিন্তু এতিয়া জুবিনৰ সেই কথাখিনি একবাৰলৈও আপুনি কোৱা নাই। তাৰমানে কি জুবিনে কোৱা কথাখিনি সঁচা নহয় নেকি? সঁচা মিছা নাই, তেওঁ নিশ্চয় বিচাৰিছিল মই যোৱাটো চাগে, কিন্তু মই তেনেকে সেইটোতো কথাটো নহয়, তেওঁ চাগে পাহৰিছে আৰু কেনেকে মই বলিউড পালোগে। তেওঁ এটা গীত আছিলে এবাৰ গাবলৈ মাতিছিলে, দুই লাইন, আপুনি গানটো মোৰে মনত নাই, এইটো ছবি এখনত তেওঁ মিউজিক কৰিছিল, চ' মেবি সেইটো সন্দৰ্ভত ক'ব পাৰে, কিন্তু তেনেকুৱা কথা নাই। মোক মাতা থকাটো বম্বেত আই থিংক যতীন শৰ্মাই স্পষ্টকৈ কৈছে যে মই মানে আপোনাক সঁচা কথা কৈ দিওঁ যে মই আপোনাৰ লগত কিবা কম্পেয়াৰ কৰি পেলাই কথা সুধি আছিলোঁ। আপুনি হয়তো গম পাবও পাৰে বা চাবও পাৰে, নাচাবও পাৰে, মই নাজানো অনুষ্ঠানটো, বা আপোনাক কোনোবাই ক'বও পাৰে হয়তো। তেওঁ তেতিয়া তাত কৈছে যে কম্পেয়াৰ কৰোঁতে তেতিয়া কৈছে যে নহয়, পাপন 5 বছৰ হৈছে, মই 25 বছৰ হৈছে এই ক্ষেত্ৰখনলৈ অহা। আৰু জমনিকৰো কৈছে যে অৰণ্যত ৰজা এজনেই থাকে বা দেশত ৰজা এজনেই থাকে, এনেকৈ কৈছে। মই তেতিয়াতো আনকি কৈছোঁ যে কি পাপন তেতিয়াহ'লে প্ৰধানমন্ত্ৰী নেকি আপুনি যদি ৰজা, এনেকুৱাকৈ মই কৈছিলোঁ। সেই প্ৰসংগতে তেতিয়া জুবিনে কৈছে যে জুবিনক অ'কে পাপনকতো মই প্ৰথম এলবামত গীত গাইছোঁ, তেওঁ এটা এলবামৰ নাম কৈছে, আৰু আপোনাক বলিউডলৈ নিয়া কথাটো তেওঁৱে কৈছে। আনকি আপোনালোক দুজন বোলে একেলগে বহুতবাৰ আছেও একেলগে। আচলতে কথাটো সেই খেলি মেলি হৈছে, তেওঁ অকণমান সময় হ'লতো কামবোৰ চাগে, সেইকাৰণে খেলি মেলি হৈছে। প্ৰথম গীতটো মানে বেলেগ হ'ব, সেইটো চিনেমাখন নহ'ব, সেইটো স্নিগ্ধজনক বুলি গীত এটা, মানে তেতিয়া মই কি কৰোঁ স্নিগ্ধজনক বুলি এলবামটোৰ নাম হৈছে। তেতিয়া মই বম্বেত, মই দিল্লীত ঘূৰি, তেওঁ তেতিয়া তেওঁৱে তেওঁ আমি সৰু, অৱশ্যে তেওঁৰ গানবোৰ আমি জেমত গাওঁ, মই গজল তজল এনেকৈ গাওঁ। তেওঁ মোক কয় যে চবকে কয় চাওঁচোন মাতটো বেলেগ বে, ই একদম মানে বেলেগ তলত গাই চাওঁ শুনচোন, এই তেতিয়া ডিচি ওচৰত ষ্টুডিঅ'ত আছিল। এদিন ৰাতি গ'লে গান এটা কৰোঁ, হা তুমি ভাল ল'ৰাটো মই বেয়া ল'ৰা, তেনেকুৱা গান এটা বোলো। আৰু মই গান গোৱা তেতিয়া মন নাছিল আচলতে, সঁচা কথা ক'ব গ'লে মই কৈছোঁ ন, মই মিউজিকৰ পৰা পলাইছিলোঁহে, কাৰণ কি মই যেতিয়ালৈকে নিজৰ চিনাকি নহয়, মই মোক বহুতে কৈছিলে দেউতাক গীত গাই পেলাই তুমি এটা কেছেট নকৰা কিয়, পপুলাৰ হ'বা, অমুক হ'বা, মোৰ তেনেকৈ এণ্টি মাৰিব মন নাছিল। মোৰ মন আছে মই নিজৰ এটা ছাউণ্ড তৈয়াৰ কৰিম, নিজে লিখিম, নিজৰ কথা হ'ব, নিজৰ চিন্তা হ'ব, মই চেঞ্জ কৰিম, কিবা এটা নহ'লে নহ'ব, যোনটো জোনাকী ৰাতিয়ে কৰিলে। জোনাকী ৰাতি মোৰ চিনাকি 2004, 5 বছৰতকৈ অকণমান বেছি হ'ল। আৰু মোৰ প্ৰথম গীত আছিলে, মই বাণীবদ্ধ কৰিছিলোঁ, এইটো ৰিলিজ কৰা নাই কেতিয়াবালৈ, গা সৰু সৰু মাতত, কিন্তু এইটো মাতটো নবদলা, সেইটো তাৰ আগতে মই সৰুৰ পৰাই গাই আছোঁ কোৰাছ, ৰমেন চৌধুৰী দেউতাই এৰেঞ্জ কৰে, গালি খাই খাই কোৰাছত পিছফালে গাই থাকোঁ, হাই এইটো কোন কোনে বিষয় গাইছে, সেইবোৰৰ পিছত গৈ প্ৰথম বাণীবদ্ধ কৰা হ'ল গীত হ'ল মোৰ মোৰ ৰেকৰ্ড যদি কৰা গীত, সৰুতে গোৱা গীতটা। তাৰপিছত দুখৰ কথা, দেউতাই এটা এলবাম কৰিছিল, সেইটো অনুপম চৌধুৰী মিউজিক কৰিছিল, ভূপেন উজিৰৰ ষ্টুডিঅ' অডিটেকত, কিনো হ'ল আমাৰ মাও গাইছিল দুটা গান, মই 3টা 4টা গান গাইছিলোঁ, বৰ দুটাৰ দুখ থাকি গ'লতো, মোৰ বৰ বেয়া লাগে, সেইটো কিবা কাৰণত এলবামটো কমপ্লিট নহ'ল, থাকি গ'ল থাকি গ'ল থাকি গ'ল থাকি গ'ল, সেইটো তেহানিতে তেতিয়াই। তাৰপিছত স্নিগ্ধজনাটো ৰেকৰ্ড, এইটো যেনিবা ৰিলিজ হ'ল, গতিকে টেকনিকেলি এইটো ফাৰ্ষ্ট গান নহয়, কিন্তু দেউতাৰ গীতটো সেইদিনা মই কেছেটটো বিচাৰি পালোঁ। এতিয়া মই ভাবিছোঁ এইটো যেনেকৈ আছে ৰেকৰ্ডিং, মোৰ মাতটো বেলেগ, কিন্তু মানুহে এতিয়া ফেনখিনিও শুনি ভাল পাব, বাট আনৰিলিজ আনমাষ্টাৰ্ড বুলি ৰিলিজ কৰি দিম বুলি ভাবিছোঁ। গতিকে সেইটো বলিউডৰ ক্ষেত্ৰত বা স্নিগ্ধজনকৰ ক্ষেত্ৰত কি জুবিনে মিছাকৈ ক'লে নেকি? মিছা কৰা নাই, এইটো খেলি মেলি হৈছে চাগে, অকণমান বহুত দিন হ'লতো কাম বহুত কৰি আছে, ব্যস্ত মিছন চাইনাত চাগে, অকণমান মিছনটো ইফালে ইফালে, ৰজা ৰাণী এনেকুৱা, কি ৰজা মন্ত্ৰী নেকি, সেনেকুৱা হ'লগৈ আছে। আপুনি আপুনি আপোনাৰ প্ৰতিদ্বন্দ্বী কোন বুলি ভাবে? প্ৰতিদ্বন্দ্বীটো কোনো নাই, এতিয়া আপুনি কৈছে এইটো সদায় কম্পেৰিজন হ'বই, জুবিনৰ লগতেই প্ৰতিদ্বন্দ্বী নিচিনা কৰি দিয়া হৈছে, ৰাইজে কৰে, ফেনবিলাকে কৰে, ফেচবুকত কৰে, কিয় ইমান সময় আৰু হয় ফেনবিলাকে কৰাটো মই বেয়া নাপাওঁ, কিন্তু নিজে কৰাটো বেয়া। আপুনি নিজে ভাবে নাভাবে আপোনাৰ যে মূল প্ৰতিদ্বন্দ্বী এতিয়া জুবিন গাৰ্গ? মই নাভাবোঁ, কাৰণ কি মই বেলেগ এখন ক্ষেত্ৰত কাম কৰি আছোঁ, মোৰ ধাৰা বেলেগ, মোৰ ষ্টাইল বেলেগ, সেইটো তেওঁ নাভাবে, আমি দুজনে ভালেই বন্ধু, তেওঁ মিছন চাইনা কিবা কাম হৈছে, মই তাতো প্ৰফেশ্যনেল সহায় কৰিছোঁ, যি নহওক কথাটো হ'ল যে তাত কম্পিটিশ্যন আহিব যেতিয়া, তেতিয়া মেবি একেটা ফিল্ডত একে কাম, একে ষ্টাইলৰ ছিংগাৰ দুটা হ'ব বা এনেকুৱা, আমাৰ কোনো মিল নাই, একো নাই, এটা জেনেৰেশ্যন অলমষ্ট আগতে তেওঁ চাব গ'লে, মইতো সেইটো কম্পিটিশ্যন আহিছোঁহে এতিয়া।